এইযোৰ সব পিয়ৰ পাটৰ জোৰা হয়, হেভি জোৰা হয়, খুব ধুনীয়া হয় কালাৰ কম্বিনেশ্যনটো। চাব আঁচলটো এনেকুৱাকৈ গল্ডেন য়েল' থাকিব, ডাঙৰ ডাঙৰ বুটা বচা থাকিব, ইয়াতে গল্ডেন গুণাৰ লগত মিনা কৰা থাকিব য়েল' কালাৰত। খুব চাব খুবেই ইউনিক জোৰা হয়। গোটেই চাদৰখনতে এনেকুৱাকৈ ঘনকৈ বুটা বচা আছে, চাব মিডিয়াম চাইজৰ এনেকুৱা গল্ডেন গুণা ৱৰ্ক আছে, লগত মিনা কৰা আছে য়েল' আৰু চাদৰখনৰ কালাৰটো চাব খুবেই ধুনীয়া, এনেকুৱাকৈ লাইট গ্ৰীণ টাইপৰ পাষ্টেল কালাৰ হয়। চাইড পটিকেইটা একেটা কণ্ট্ৰাষ্টত থাকিব। এখন মেখেলা খুবেই ধুনীয়া কালাৰ কম্বিনেশ্যনটো, খুব গৰ্জিয়াছ হয় এখন মেখেলাখন। আঁঠুলৈকে চাওক এনেকুৱাকৈ হেভি ৱৰ্ক থাকিব। ব্লাউজ পিচটো, এইটো ব্লাউজ পিচ এনেকুৱাকৈ থাকিব, এইটো হাতত থাকিব এইখিনি, আৰু গাটো এনেকুৱা কালাৰত থাকিব।